হাই ফ্ৰেণ্ডছ, গুড মৰ্ণিং, ৱেলকাম টু মাই ইউটিউব চেনেল। এতিয়া আমি মৰ্ণিং ৱাক কৰিবলৈ গৈ আছোঁ। সোণাপুৰৰ ঠাই, এই হৈছে পকী ৰাস্তা। এইখন আন্ধাৰ হৈছে, অলপমান কোৱালিটিটো ইমান ঠিক হোৱা নাই। কপি কপি গৈ আছে। কি ধুনীয়া হৈ আছে এতিয়া ৰাস্তাটো, গাড়ী মটৰ নাই। এয়া হৈছে ভূমগাঁৱৰ ৰাজহুৱা ৰংগমঞ্চ। ধুনীয়া হৈছে ৰাস্তাটো, সদায় ৰাতিপুৱা ৰাতিপুৱা মৰ্ণিং কৰিবৰ কাৰণে। আমাৰ ঘৰৰ ওচৰতো তেনেকে ৰাস্তা থাকিলে সদায় ৰাতিপুৱা উঠি দৌৰি লওঁ। কি ধুনীয়া সেউজীয়া হৈ আছে গছ গছনিবোৰ। প্ৰকৃতিৰে ভৰপূৰ মানে। এই ফৰেষ্ট অফিচত এজনে থাকি ফৰেষ্ট তাৰ ভূতৰ বাংলাৰ নিচিনা ঘৰটোত অকলশৰে। ইমান দূৰলৈকে যোৱা নাই আৰু, অকণমান ৰাস্তা গৈ আহিলোঁ। হাই গাইজ, এয়া বাহৰ গজালি প্ৰথম কাটিলোঁ এটা, এতিয়া ৰাখিলোঁ।
পাহাড় উজালি এটা আকু এটা এটা সম্পূর্ণ চাফা করে চাফা করা হয়ে গেল। ধুনিয়াকে ধুই মেলি রাখি থাকি এটা অল্প পিছন ধুনিয়াকে কাটি মারি ধুনিয়া লাগছে এটা চাফা করে। হ্যালো ফ্রেন্ডস, একটা কামের কারণে বড়বাড়ি গেছি, বড়বাড়ি এটা আমি 6 মাইল গে আছো অটো ভ্যানে। এতিয়া আমি 6 মাইল আহি পালোঁ বৰ্তমান। 6 মাইলৰ পৰা এতিয়া খানাপাৰালৈকে যাওঁ অটো ভেনখন কৰে, কাৰণ অটো ভেন হিচাপ কৰি লৈছোঁ যে এইটো কাৰণে একেবাৰে খানাপাৰালৈকে যাওঁ। এতিয়া যাম সোনাপুর।